আমার আমাকে ভারতীয় আমার এটা আৰ্টিষ্টৰ এটা গ্ৰুপ আৰু ভিয়েটনামৰ আৰ্টিষ্টৰ এটা গ্ৰুপে তেওঁলোকে আমাক ইনভাইট কৰিছিলে আৰু আমি আৰু ভাৰতৰ পৰা আমি সাতজনৰ এটা গ্ৰুপ আমি ভিয়েটনামত গৈছিলোঁ তেওঁলোকৰ আমন্ত্ৰণ ক্ৰমে আৰু আমি 2 তাৰিখৰ পৰা তাত আমাৰ এটা ৱৰ্কশ্বপ হৈছিলে ৰোমিন চিটি ফাইন আৰ্ট মিউজিয়ামত হৈছিলে উক্ত ৱৰ্কশ্বপ তাত আমাৰ ভিয়েটনাম আৰু আমাৰ ভাৰতবৰ্ষৰ কলা সংস্কৃতি সংস্কৃতিৰ এটা আদান প্ৰদানৰ অনুষ্ঠান হৈছিলে তেওঁলোকৰ পৰা আমি তেওঁলোকৰ সংস্কৃতিৰ বিষয়ে কিছু জ্ঞান আয়ত্ত কৰিছিলোঁ তেনেকৈ ঠিক তেনেধৰণে আমাৰ ভাৰতীয় সংস্কৃতিৰ বিষয়ে তেওঁলোকে আমাৰ ফালৰ পৰা কিছু তেওঁলোকে আমাৰ পৰাও লৈছিলে তেনেকুৱা আদান প্ৰদান হৈছিলে তেওঁলোকে ছবি আঁকিছিলে আমিও তাত ছবি আঁকি অংকন কৰি ছবি আঁকিছিলোঁ আৰু আমাৰ ছবি তাত প্ৰদৰ্শন হৈছে তেওঁলোকৰ মিউজিয়ামত আৰু তাত এতিয়া প্ৰদৰ্শনী এই 4 দিনীয়া প্ৰদৰ্শনী অনুষ্ঠান হৈছে 3 তাৰিখৰ পৰা এটা সুন্দৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ পাই মই মানে নিজকে সৌভাগ্যৱান বুলি অনুভৱ কৰোঁ।